নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোকসকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ আজি মই এই ভিডিঅ'টোৰ জৰিয়তে এইচ আৰ এম এছ অৰ্থাৎ টিচাৰ ট্ৰেন্সফাৰ মেনেজমেণ্ট ছিষ্টেমৰ জৰিয়তে যি মিউচুৱেল ট্ৰেন্সফাৰৰ ব্যৱস্থা কৰা হৈছে সেই ক্ষেত্ৰত সৃষ্টি হোৱা দি বিশেষ অসুবিধাৰ কথা ক'বৰ কাৰণে চেষ্টা কৰিম বিশেষকৈ এই যিসকলে এই ছিক্স চেডিউলৰ পৰা বাহিৰলৈকে যাব বিচাৰিছে বা যিসকল ছাৰ বাইদেৱে ছিক্স ছেডিউলৰ বাহিৰৰ পৰা ভিতৰলৈকে আহিব বিচাৰিছে সেই শিক্ষকসকলৰ কাৰণে এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব প্ৰথমতে যেতিয়া আমি লগ ইন কৰিম লগ ইন কৰাৰ পিছত আপোনালোকে জানে এই মিউচুৱেল ট্ৰেন্সফাৰৰ এটি অপশ্যন খোল খায় আপোনালোকক মই মোৰ এই একাউণ্টটো খুলি তাত কি সমস্যাৰ সৃষ্টি হৈছে এই সকলো শিক্ষকৰ কাৰণে সেই সমস্যাটোৰ সৃষ্টি হৈছে সেইটো প্ৰেক্টিকেলি দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম যিসকলৰ প্ৰফাইল এপ্ৰুভ হৈছে এপ্ৰুভ হোৱাৰ পিছত যেতিয়া আপোনালোকে এই প্ৰফাইলটো লগ ইন কৰিব লগ ইন কৰোঁতে কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণৰ এখন পেজ খোল খায় সকলোৰে খোল খায় আৰু যিসকলৰ এপ্ৰুভ হোৱা নাই ইয়াতে জিৰ' পাৰ্চেণ্ট দেখুৱাব আৰু ফেৰিফাইড দেখুৱাব আমাৰ কিন্তু যিহেতু হাণ্ড্ৰেড পাৰ্চেণ্ট হৈছে ইয়াতে প্ৰফাইল এপ্ৰুভ দেখুৱাইছে তাৰপিছত ইয়াতে যিটো অপশ্যন আছে মিউচুৱেল ট্ৰেন্সফাৰ ৰিকুৱেষ্ট এইটো মই অকণমান ডাঙৰকৈ দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ মিউচুৱেল ট্ৰেন্সফাৰৰ আগতে আছিল ডাছবোৰ্ড প্ৰফাইল তাৰ তলত এতিয়া মিউচুৱেল ট্ৰেন্সফাৰ ৰিকুৱেষ্ট আহিছে ইয়াতে যেতিয়া ক্লিক কৰিম ক্লিক কৰাৰ পিছত আপ আপোনালোকে জানে তিনিটা অপশ্যন আহে ক্ৰিয়েট নিউ ৰিকুৱেষ্ট বাই আডাৰ্ছ এণ্ড ৰিকুৱেষ্ট বাই মি ক্ৰিয়েট নিউ মানে হৈছে নতুন আৰু ৰিকুৱেষ্ট বাই আদাৰ মানে হৈছে বেলেগৰ দ্বাৰা ৰিকুৱেষ্ট কৰা ৰিকুৱেষ্টেড বাই মি মানে হৈছে আপুনি যদি কাৰোবাক মিউচুৱেল ট্ৰেন্সফাৰৰ কাৰণে ৰিকুৱেষ্ট পঠায় তেনেকুৱা অৰ্থাৎ এইটো প্ৰচেছটো আপোনালোকে নিশ্চয় জানে এতিয়া মিউচুৱেল ট্ৰেন্সফাৰ ৰিকুৱেষ্টত যেতিয়া ক্ৰিয়েট নিউত প্ৰথমতে আপোনালোকে ক্লিক কৰিব ক্ৰিয়েট নিউট ক্লিক কৰাৰ লগে লগে চাওক ইয়াতে আপলোড এন অ' চি ফৰ্ম ইয়াতে এন অ' চি ফৰ্মখন আপলোড কৰিব লাগে আপলোড কৰিলেহে আপুনি পৰৱৰ্তী পৰ্যায়ৰ কাৰণে যাব পাৰে মই এজন বি টি চিৰ অন্তৰ্গত এই ওদালগুৰি জিলাৰ শিক্ষক আৰু মই যদি বাহিৰলৈকে যাব বিচাৰোঁ তেতিয়াহ'লে মই কি কৰিব লাগিব প্ৰথমতে ইয়াতে এন অ' চি ফৰ্মখন দি ল'ব লাগিব আৰু ঠিক সেইদৰে যদি মোৰ মোৰ দৰে বেলেগ শিক্ষকবিলাকেও যাব বিচাৰে ওদালগুৰি বাক্সা চিৰাং কোকৰাঝাৰ সেইসকলে যদি বাহিৰলৈকে যাব বিচাৰে তেতিয়াহ'লে তেওঁলোকে কি কৰিব লাগিব এন অ' চিখন যাব দিব লাগিব এতিয়া ইয়াতে সমস্যাটো হৈছে যদি এজন ওদালগুৰিৰ শিক্ষক ওদালগুৰিৰ ভিতৰতে ট্ৰেন্সফাৰ হ'ব বিচাৰে তেতিয়াহ'লে এন অ' চিৰ কিয় কিয় দৰকাৰ যদি কিবা কাৰণত ডাইৰেক্টৰ চেঞ্জ কৰি বেলেগ ডাইৰেক্টৰলৈকে যাব বিচাৰে তেতিয়া নিশ্চয় এন অ' চিৰ প্ৰয়োজন হ'ব কাৰণ ডাইৰেক্টৰ চেঞ্জ হ'ব সেইটো ঠিকে আছে কিন্তু একে জিলাৰ ভিতৰত মই এজন ওদালগুৰিৰ শিক্ষক যদি মই ওদালগুৰিৰ পৰা কলাইগাঁও আহিব বিচাৰোঁ কলাইগুৰি কলাইগাঁৱৰ পৰা মই ৰৌতা যাব বিচাৰোঁ ৰৌতাৰ পৰা মই মাজবাত যাব বিচাৰোঁ মিউচুৱেল হিচাপত একেখন জিলাৰ ভিতৰত একেটা ব্লকৰ ভিতৰত তেতিয়াহ'লে এই এন অ' চি ফৰ্মখখনৰ প্ৰয়োজন কিমান দূৰ বা কিয় লাগে সেইটো এতিয়ালৈকে আমি বুজি পোৱা নাই আৰু আমি নিশ্চয় ৰিকুৱেষ্ট কৰিম এই প্ৰচেছটো অকণমান যাতে মডিফাই কৰে যদি ডাইৰেক্টৰ চেঞ্জ হয় এন অ' চি আপল'ড কৰাৰ কথাটো আহিব কাৰণ জিলাৰ ভিতৰতে ট্ৰেঞ্চফাৰ হ'ব লাগিলে আকৌ এন অ' চি ওলাব লাগিব এন অ' চিখন আকৌ ডাইৰেক্টৰৰ পৰা ওলাব লাগিব আৰু এই চেকোতে কৈ থওঁ এন অ' চি কেনেকুৱা ধৰণে ওলাব লাগে সেই বিষয়ে মই ইতিমধ্যে ভিটি ভিডিঅ' প্ৰস্তুত কৰিছোঁ আপোনালোকে যদি এই ভিডিঅ'টো চোৱা নাই ভিডিঅ' ডেছক্ৰিপশ্যনত গৈ ভিডিঅ'টো চাব বা ওপৰৰ আই বতৰটো দিব কাৰণে চেষ্টা কৰিম তাত গৈ আপোনালোকে ভিডিঅ'টো চাবৰ কাৰণে চেষ্টা কৰিব এতিয়া মই আপোনালোকক যদি অনুৰোধ জনাম আপোনালোকে কমেণ্ট বক্সত কমেণ্ট পুট কৰক আপোনালোকৰ বি টি চিৰ বাহিৰৰ শিক্ষকসকলৰো এনেকুৱা ধৰণে আহে নেকি বি টি চিৰ বাহিৰৰ শিক্ষকসকলেও ট্ৰেন্সফাৰ কৰিব যেতিয়া মিউচুৱেল ট্ৰেন্সফাৰত এপ্লাই কৰিব বিচাৰে বা খোজে সেই সময়ত এনেকুৱা ধৰণে আপোনালোকৰ অপশ্যনবিলাক আহে নেকি সেইটো আপোনালোকে জনাব বুলি আশা কৰিলোঁ ইয়াৰ পিছত এইটো ধৰা হ'ল মই কাটি দিলোঁ ইয়াৰ পিছত যদি আমি ৰিকুৱেষ্ট বা আডাৰ্চত যাওঁ কি আহে সেইটো আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰিম যেতিয়া ৰিকুৱেষ্ট বা আদাৰচত ক্লিক কৰিম ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণে এই এই চিষ্টেমটো মানে এই পেজটো আহে আৰু ডিষ্ট্ৰিকত যেতিয়া ক্লিক কৰিব তেতিয়া অল বুলি আহে আৰু একো নাহে আপুনি ডিষ্ট্ৰিকত যেতিয়া ক্লিক কৰিব এই ৰিকুৱেষ্ট এই ৰিকুৱেষ্ট বাই আডাৰ্চত যেতিয়া ৰিকুৱে ডিষ্ট্ৰিকত ক্লিক কৰিব আপোনাৰ একো নাহে আপুনি একো এই স্কুল টাইপত যদি ক্লিক কৰে একো নাহে আপুনি যদি ডিষ্ট্ৰিক্ট টাইপত ক্লিক কৰে একো নাহে আৰু এই দুটা নহ'লে আৰু পৰৱৰ্তী পৰ্যায়ত আপুনি যাবই নোৱাৰে ঠিক সেইদৰে মিউচুৱেল ট্ৰেঞ্চফাৰৰ ক্ষেত্ৰত ৰিকুৱেষ্ট বাই মিট যদি আমি ক্লিক কৰোঁ কি হয় চাওক যেতিয়া আপুনি ৰিকুৱেষ্টেড চৰি ৰিকুৱেষ্টেড বাই মিট ক্লিক কৰিব তেতিয়া আপুনি ডিষ্ট্ৰিক্টত যাব আৰু মই মোৰ পেজটো এই ডেস্কটপ মোড কৰি লৈছোঁ অলৰেডি মই এই আমাৰ যিটো এই কম্পিউটাৰ স্ক্ৰীণ সেই মোবাইলৰ স্ক্ৰীণ সেইটো মই ডেস্কটপ ভিউ কৰি লৈছোঁ এতিয়া ইয়াতে ক্লিক কৰিলে কি হ'ব চাওক যেতিয়া আপুনি ইয়াতে ক্লিক কৰিব এই পেজ নম্বৰ ওৱান এইবিলাক বাৰু ঠিকে আছে ডিষ্ট্ৰিকত যেতিয়া ক্লিক কৰিব ইয়াতে অল আহে আকৌ আপুনি যদি স্কুল টাইপত ক্লিক কৰিব অল আহে গতিকে আৰু ইয়াতে চাৰ্জত যেতিয়া ক্লিক কৰিব চাৰ্জত ক্লিক কৰিলে কিন্তু নামটো আহে গতিকে এই যিটো সমস্যা সমস্যাটো আপোনালোকৰে মোৰে হৈছে নে আপোনালোকৰে হৈছে এই সেইটো আপোনালোকে চাওক আমাৰ ইয়াতে ৰিকুৱেষ্টেড বাই মি দুটা ওপৰত দুটা অপশ্যন থাকে এটা হৈছে ক' এপ্লিকেণ্ট এটা হৈছে ৰিকুৱেষ্টেড টু ডিষ্ট্ৰিক্ট ধৰা হ'ল ধৰি ল'লোঁ ক' এপ্লিকেণ্টত কিবা খেলি মেলি সৃষ্টি হৈছে বা আমাৰ মোবাইলত ক' এপ্লিকেণ্টটো ঠিকহে চলি থকা নাই বা কিবা হৈছে তেতিয়া ৰিকুৱেষ্টেড বাই ডিষ্ট্ৰিকত যেতিয়া ক্লিক কৰিম তেতিয়া কি আহে চাওক এতিয়া মই ওপৰত চাওক আপোনালোকে ৰিকুৱেষ্টেড ডাঙৰকৈ দেখুৱাই দিছোঁ ৰিকুৱেষ্টেড বাই ডিষ্ট্ৰিকত ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত মই যেতিয়া ডিষ্ট্ৰিক্ট চাৰ্চ কৰিবৰ কাৰণে যাম ইয়াতে যেতিয়া মই ডিষ্ট্ৰিকত ছাৰ্চ কৰিম এতিয়া চাওক অল দেখুৱাই আৰু একো নাহে ঠিক সেইদৰে মই যদি এই স্কুল টাইপত ক্লিক কৰোঁ স্কুল টাইপত যদি ক্লিক কৰোঁ ইয়াতে চাওক কি কৰিম অল আহে গতিকে এই এতিয়া এই সমস্যাটো মোৰে হৈ আছে নে আপোনালোকৰে হৈছে এইটো ভালদৰে বুজিব পৰা নাই এই আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আপোনালোকৰ এই সমস্যা হৈছে যদি আৰু মোৰ কিবা এই ছিষ্টেমটোত কিবা কৰাত ভুল হৈছে নেকি হয়তো মোৰ কিবা কাৰণত ভুলো হ'ব পাৰে যদি ভুল হৈছে বা আপোনালোকে ইতিমধ্যে এই প্ৰচেছটো কৰিছে তেতিয়াহ'লে আপোনালোকে আপোনালোকে কেনেকুৱা ধৰণে কৰিছে বা কেনেকুৱা ধৰণে কৰিলে এই প্ৰচেছটো হ'ব সেই বিষয়ে জনাব বুলি আশা থাকিল কাৰণ যিটো এন অ' চিৰ সমস্যা এন অ' চিটো এতিয়া পুনৰ ক্ৰিয়েট নিউত গৈছোঁ এন অ' চিৰ যিটো সমস্যা এতিয়া এন অ' চি নোহোৱাকৈ এই এপ্লাই নহ'ব এইটো বা কি চিষ্টেম আগতেতো তেনেকুৱা ধৰণৰ যেতিয়া গাইডলাইন ওলাইছিল তাত সেই সময়ত এন অ' চি নহ'লে এপ্লাই নহয় বা তেনেকুৱা ধৰণৰ কথা নাছিলে কিন্তু এই বিষয়টো যিহেতু নতুনকৈ আহিছে বা এই আমাৰ আগতে কি আছিলে মই আপোনালোকৰ ইতিমধ্যে সিহঁতে ভিডিঅ' বনাইছিলোঁ যেতিয়া আমি ডিষ্ট্ৰিকত এই ক্লিক কৰিছিলোঁ ক্লিক কৰিলে অকল চাৰিখন ডিষ্ট্ৰিকহে আহিছিল ওদালগুৰি চিৰাং বাক্সা আৰু কোকৰাঝাৰ বি টি চিৰ কাৰণে বাহিৰৰ জিলাসকলৰ কাৰণে বাহিৰৰ জিলাবিলাকৰ নাম আহিছিল অৰ্থাৎ ছিক্স চিডুলৰ বাহিৰত যদি কোনোবা কেণ্ডিডেটে এপ্লাই কৰিব বিচাৰিছিল তেতিয়াহ'লে তেওঁলোকৰ বাহিৰৰ জিলাবিলাকৰ নাম আহিছিল বিডিচিৰ নামটো অহা নাছিল সেই বিষয়ে ইতিমধ্যে ভিডিঅ' বনাইছিলোঁ ভাবিছিলোঁ কিছুদিন পিছত আপডেট হ'ব আপডেট হ'লে আমি এপ্লাই কৰিবৰ কাৰণে পাৰিম কিন্তু এতিয়া যিহেতু আমি এই বিষয়টোত এপ্লাই কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ দুদিন বা এদিন পাৰ হৈ গ'ল ভাবিছোঁ প্ৰচেছটো আপডেট হৈছে এতিয়া আপডেট হোৱাৰ ক্ষেত্ৰত এই যোন নতুন যিটো আপডেট এই আপডেটটো আহিল এতিয়া আপোনালোকৰ মতামত জনাব আপোনালোকে আপোনালোকৰ নিশ্চয় বহুসংখ্যক ছাৰ বাইদেউ মিউচুৱেল ট্ৰেন্সফাৰত এপ্লাই কৰিছে কৰাসকলৰ যিসকলে কৰিছে কৰাসকলক আপোনালোকৰ কেনেকুৱা ধৰণে কৰিছে সেই প্ৰচেছটো আপোনালোকে এবাৰ জনাওক আৰু মোৰ প্ৰচেছটো ভুল হৈছে নেকি সেইটো জনাওক কাৰণ এইটো নিশ্চয় মৰে সমস্যা নহয় আমাৰ বহুদৰে বহু ছাৰ বাইদেউৱে এনেকুৱা ধৰণৰ সমস্যাৰ সৃষ্টি হৈ আছে বা হ'ব পাৰে গতিকে মই পৰৱৰ্তী পৰ্যায়ত এই সমস্যাটোৰ সমাধান আপোনালোকৰ মাজলৈকে লৈ আহিবৰ কাৰণে চেষ্টা কৰিম আৰু ময়ো যিহেতু মিউচুৱেল ট্ৰেন্সফাৰত এপ্লাই কৰিবৰ কাৰণে বিচাৰি আছোঁ গতিকে এই প্ৰচেছটো যদি কমপ্লিট নহয় বা এই এন অ' চিখন যদি মই ডাইৰেক্টৰ বাবে ওলাই আনিব নোৱাৰোঁ কিবা কাৰণত তেতিয়া কি কৰিব নোৱাৰিম মই এমিচিয়েল লেষ্টমাৰ কাৰণে এপ্লাই কৰিব নোৱাৰিম গতিকে চৰাচাৰ বাইদেউসকল আপোনালোকক এই ভিডিঅ'টো যদি এইখিনি কথা ক'লোঁ আপোনালোকৰ ম মতামতো মই বিচাৰিছোঁ আৰু আপোনালোকৰ কি কৰিছে বা মোৰ ভুল হৈছে নেকি এই গোটেইখিনি পৰামৰ্শ দিব বুলি আশা কৰিছোঁ কমেণ্ট বক্সত কমেণ্ট কৰিব লগতে যিহেতু আপোনালোকে জানে নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এডি শিক্ষামূলক ইউটিউব চেনেল ইয়াৰ জৰিয়তে আমি শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী আৰু বিদ্যালয়ৰ লগত জড়িত কিছু খবৰ লৈ আহিবৰ কাৰণে চেষ্টা কৰোঁ গতিকে আপোনালোকে চেনেলটো যদি পোনপ্ৰথমবাৰৰ কাৰণে চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ শিক্ষক বন্ধু বান্ধৱীসকলকো এই চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুপ্ৰাণিত কৰিব বুলি এই অনুৰোধ জনালোঁ গতিকে ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ